নমস্কাৰ, মই ৰঞ্জন, মোৰ চেনেললৈ আপোনাক বিন্দাছ স্বাগতম জনাইছোঁ। আজি লগ বাট একেলগে খোৱা দিন, চাই থাকক এয়া আমাৰ ভেলা পুঁজি। ভেলা পুঁজিটো কেনেকুৱা লাগিছে প্লিজ লাইক কৰিব, কমেণ্ট কৰি জনাব। আৰু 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 আপোনালোকৰ ঠাইত কেনেকুৱা কেনেকুৱা ধৰণৰ ভেলা পুঁজি বনাইছে প্লিজ ফটো কমেণ্ট কৰি জনাব। আৰু আমাৰ এইফালে নৰাৰ ভেলাপুঁজি বনোৱা হয় উজনি অসমৰ পিনে, হেনো এই কাঠখৰিৰ ভেলাপুঁজি বনোৱা হয়। এই আমাৰ মামিজীয়ে তিল পিঠা বনাই আছে। আপোনালোকৰ কিহৰ কিহৰ মাংস বনাইছে জনাবচোন। আজি কি কি পিঠা লাড়ু বনাইছে? আমাৰ পিঠা বনাই আছে আৰু লাড্ডু বনাই আছে। তাৰপিছত আপুনি ইয়াত চাওক, আমাৰ ভঙা চিঙা পাকঘৰ পাকঘৰ মে ইয়ে পিঠা বনা ৰাহে হে তিল পিঠা ইয়ে কি সুন্দৰ সুন্দৰকৈ বনাই আছে। সকলোকে ভোগালী বিহুৰ এক বস্তমান শুভেচ্ছা জনালোঁ। আশা কৰোঁ ভোগালী বিহুটি বিন্দাস পালন কৰাত বিন্দাস থাকক, প্ৰত্যেকে নিজৰ নিজৰ যত্ন লৈ থাকক। এই ঠাণ্ডা দিনত আপোনালোকে পূৰা একদম কাপোৰ সুন্দৰকৈ পিন্ধক, একদম মৰা চকুৰটা উলিয়াকৈ, বাকী নাক মুখ ঢাকি একদম যাতে ঠাণ্ডা হয়তো সোমাব নোৱাৰে, নোৱাৰে কোনোফালে ঠাণ্ডা সোমাব নোৱাৰাকৈ একেবাৰে ঢাকি ৰাখিব। তেতিয়াহে আপোনালোকৰ চৰ্দি কাঁহ এইবিলাক নহ'ব, তাৰপৰা হাত সাৰিবলৈ এইটো নিয়ম অৱলম্বন কৰক। এইচক পিঠা কেনেকৈ বনোৱা হয়, যিসকলে পিঠা বনাব নাজানে এইখিনি চালেই হ'ল কেনেকৈ বনোৱা হয়, গুড়িটো কেনেকৈ দিয়া হয় এই মাটিৰ বাচনত। এইটো আমাৰ ইফালে চৰু বুলি কয়, আপোনালোকৰ ফালে কি বুলি নাজানো। এই ইয়াচক মোৰ খাদ্য আহি গ'ল আমাৰ মাছ মুৰ্গী। এই আমাৰ মানুহ কম দক, সেইকাৰণে এনেই চিম্পল চিম্পল কিবা অলপ আনছে আৰু। এই আমাৰ মুৰ্গী বচা হৈ গ'ল, হৈ গ'ল টেং টেনেং। তাৰপিছতেই আমি আপোনালোকক দেখুৱাই আছোঁ, চাই থাকক ভিডিঅ'টো শেষলৈকে। আৰু বহুতে ভিডিঅ' চায় কিন্তু কমেণ্ট নকৰে, ছাবস্ক্ৰাইব নকৰে, প্লিজ ছাবস্ক্ৰাইব কৰি দিব, বেল আইকনটি জৰুৰকৈ বজাই নিদিব, লাহেকৈ বজাই দিব, তেতিয়া মোৰ ভিডিঅ'সমূহ নতুন নতুন আপডেট পাই থাকিব। এই আছক কিয়া কৰ ৰে হামাৰে মাম্মিজীনে ইয়া বাটি মে মাংস থৈ আছে, বাটি মে এই চাওক চাওক চাওক, ৱাও কিতনা ইয়া চাওক। আমাৰ এই পোলাৰ মাইয়াবিলাকে এই ছোট ছোট বাচ্চাবিলাক কি সুন্দৰ কৰি ডেন্স কৰত আছে ভেলাঘৰত। আই আই ইল্লে আমাৰ এইটো ডেন্স কৰোঁতে মন কৰোঁ মন কৰি, কিন্তু আমাৰ ডেন্স কৰোঁতে একটু লাজ লাগে, লজ্জা কৰে, লজ্জা কৰে, একটু চৰম কৰে, তথাপিও চাওঁ বাৰু। আৰু আমাৰ ডেন্স কৰাৰ সময় আছে বাৰু, আজি লগ বাট বুলিহে, কাইলৈ আছে, কাইলৈ যদি আমাৰ খানা খোৱা এটা প্লান আছে, যদি প্লানটো আমাৰ হৈ যায় তেতিয়াহ'লে আমি বিন্দাছ নাচিম বাগিম, আপোনালোকৰ ভিডিঅ'টো চাব। এই আমাৰ টিকলি টিকলি মাইনাবিলাকে কি সুন্দৰকৈ ডেন্স কৰি আছে, বঢ়িয়া। এই বললে বললে লেফত হ'লে গানটো ডেন্স কৰিছে, কিন্তু গানটো মই দিয়া নাই, কপিৰত আহিব পাৰে, সেইকাৰণে দিয়া নাই। যা হওক, ভিডিঅ'টো চাই কেনে পালে নিশ্চয় জনাবই। এই আছে আমাৰ ডিজে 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 মানে আমাৰ হোম থিয়েটাৰ দক, আমাৰ হোম থিয়েটাৰে ডিজে। এই ইমান ধুমা ডিজে জনি কিনে কাণ কালা কৰাতছে কি হোম থিয়েটাৰে ভাল নে কি কয় ৰাইজ। এই চাওক এইয়া মোৰ ষ্টাইল, ঠাণ্ডা কৰি দিব নোৱাৰ, কেৱল ডেন্স কৰি আছে আমাৰ। এই আমাৰ হৈ গ'ল ফাইনেলি আমাৰ খাদ্য। এই আমাৰ কি কি আছে আপোনালোকে দেখুৱাই আছোঁ, ইয়াৰ চব্জি চব্জি, ইয়াৰ মটৰ, বেঙেনা, মাছ, চালাড, মাংস।